সপোনত পোৱা আদেশ সৰুগত কৰি বিয়া পাতিছিল মাজুলীৰ সত্ৰাধিকাৰে। সত্ৰৰ দায়িত্ব ত্যাগ কৰি তেওঁ পালন কৰিছিল গাৰ্হস্থ ধৰ্ম। একেই সপোনতে আকৌ মাতৃক দেখিছিল ৰূপজ্যোতি কুৰ্মীয়ে। প্ৰয়াত মাতৃ ৰূপম কুৰ্মীয়ে তেওঁক সপোনত কৈছিল, বোপা বিজেপিলৈ নাযাবা। কিন্তু ৰূপজ্যোতি গ'ল। মাকৰ বাধাৰ পিছতো বিজেপিৰ নেতা হ'ল বিধায়ক ৰূপজ্যোতি। শেহতীয়াকৈ দিঠকতে মাতৃয়ে বিজেপি গমনত বাধা দিয়া বুলি কৈছে কংগ্ৰেছৰ দেৱব্ৰত শইকীয়াই। বিৰোধী দলপতিৰ মতে মাতৃ হেমপ্ৰভা শইকীয়াই বিজেপিক একেবাৰে ভাল নাপায়। অৱশ্যে পুত্ৰই অনাকাংক্ষিতভাৱে বিতৰ্কৰ সৃষ্টি কৰিলেও প্ৰয়াত মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ পত্নী ডক্টৰ হেমপ্ৰভা শইকীয়াৰ অসমৰ ৰাজনীতিত আছে বিশেষ সন্মানীয় স্থান। একালত কংগ্ৰেছ ৱৰ্কিং কমিটিৰো সদস্য ডক্টৰ শইকীয়া আছিল। মুখ্যমন্ত্ৰী স্বামীৰ ছায়াৰ দৰে 90 দশকত কিডনী সংৰোপণৰ পিছত তৎকালীন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াক বাহিৰত ৰন্ধা আহাৰ খোৱাৰ পৰা বাৰণ কৰা হৈছিল। এনে অৱস্থাত তেওঁৰ সাৰথী হৈছিল পত্নী ডক্টৰ হেমপ্ৰভা শইকীয়া। মুখ্যমন্ত্ৰীৰ লগতে গৈ আৱৰ্তভৱনত ৰন্ধা বঢ়া কৰি আপ্যায়ন কৰিছিল পত্নীয়ে। কিন্তু স্বামীৰ লাচনী পাচনি কৰি ফুৰা এইগৰাকী ডক্টৰ হেমপ্ৰভা শইকীয়াই আছিল গুৱাহাটী পৌৰ নিগমৰ প্ৰথম মহিলা মেয়ৰ। লগতে তেওঁ হৈছিলগৈ কেবিনেট মন্ত্ৰী, পৰ্যটন নিগমৰ অধ্যক্ষা। আজি প্ৰায় 84 বছৰীয়া ডক্টৰ শইকীয়া দলৰ সৰ্বস্তৰৰ কৰ্মীৰ প্ৰতি আছিল সহানুভূতিশীল। স্বামীৰ সৈতে ভ্ৰমণৰ সময়তো তেওঁ কৰ্মীৰ সৈতে পাতিছিল আন্তৰিকতাৰে কথা। একালত নাজিৰা আৰু গড়গাঁও কলেজত অধ্যাপনা কৰা ডক্টৰ হেমপ্ৰভা শইকীয়াই অৱশ্যে শিক্ষক হিচাপেহে চিনাকি দি ভাল পায়। তাহানিতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ হেমপ্ৰভা শইকীয়াই 1988 চনত PhD লাভ কৰিছিল। তেওঁৰে এজন পুত্ৰ গৌতম ৰূপক আমেৰিকাত কোৱাণ্টাম কম্পিউটাৰৰ গৱেষণাত ব্যস্ত। হিতেশ্বৰ শইকীয়াৰ মুখ্যমন্ত্ৰিত্বৰ কালত ঘৰৰ চিপাহী সন্তৰীৰো চাহ জলপানৰ যতন লোৱা হেমপ্ৰভা শইকীয়াৰ অতিথিৰ তালিকাত আছিল বহু ৰাজনৈতিক মহাৰথী। তেওঁৰ হাতৰ আহাৰ সোৱাদ লৈছিল প্ৰাক্তন ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জীকে ধৰি বহুজনে। ডক্টৰ মনমোহন সিং দেশৰ প্ৰধানমন্ত্ৰী হোৱাটো আওপকীয়াকৈ বৰঙণি আছে হেমপ্ৰভা শইকীয়াৰ। তেওঁৰ কথামতেই স্বামী হিতেশ্বৰ শইকীয়াই ডক্টৰ সিঙক সৰু মটৰীয়াৰ বাসগৃহৰ বাসিন্দা কৰিছিল। ডক্টৰ মনমোহন সিঙৰ সেই বিশেষ ভাড়াঘৰটো আছে হেমপ্ৰভা শইকীয়াৰ নামতে। কিন্তু এতিয়া ৰাজনীতিৰ পৰা তেওঁ বহু দূৰত। সংসদীয় ৰাজনীতিৰ পৰা অৱসৰ লৈ ঘৰুৱা জীৱন কটাইছে ডক্টৰ হেমপ্ৰভা শইকীয়াই। কিন্তু শইকীয়া পৰিয়ালৰে ঘনিষ্ঠতাৰ সূত্ৰেই ৰাজনীতিত জ্যেষ্ঠ নেতাক চেৰাই হাইকমাণ্ডে দেৱব্ৰত শইকীয়াক পাতিছিল কংগ্ৰেছ বিধায়িনী দলৰ নেতা। গান্ধী পৰিয়ালে বিশ্বাসযোগ্যতাৰ বাবেই দেৱব্ৰতক অগ্ৰাধিকাৰ দিছিল, যাৰ বাবে ক্ষোভিত হৈ পৰিছিল ৰকিবুল হুছেইন। কিন্তু সেই দেৱব্ৰত শইকীয়াই মাতৃৰ নাম লৈ খেলিলে ৰাজনীতি। মাতৃৰ বাধা দিয়াৰ বাবেহে বিজেপিলৈ নাযায় বুলি অভিহিত কৰি শইকীয়াই পদৰ সৈতে খাপ নোখোৱা ৰাজনীতি কৰিলে।